দিনত আহিছে কোনফালে পৰা টানিব লগা হৈছে ডাল। এইফালে আছিলে গাড়ী গেৰেজৰ কাৰণে দিগদাৰি হ'ল, কাটি পেলালোঁ গুৰি চপাই চব। গুৰি চপাই কাটি পেলোৱাৰ পিছতো আকৌ হ'ল উৎপাত। এইফালে পৰা বেন হৈ হাকোটাৰে টানিছে, এইখিনি কিছুমান লাগি আছে, সৰু সৰু হৈ আছে, এইখিনি ছিঙি লওঁ হা। বুঢ়া হৈ গ'লগৈ কিছুমান, ফুলখিনি ছিঙি পেলোৱা, সবখিনি ছিঙিব লাগিব, ভাঙি পেলালোঁ গছজোপা। পাতখিনি ফুলখিনি গোটেইখিনিয়ে কামত আহিব, তিনিভাগ কৰিলেও চক, তিনিভাগ কটা, চাৰিভাগ এইখিনি পাত খাব পাৰি, এইখিনি কোমলীয়া বেলেগকৈ বনাম, এইখিনি ইমানখিনি ফুলো পালোঁ, এইখিনি বুঢ়া চজিনা, এইখিনি অলপ বেলেগকৈ হ'ব, হয় নাই? গোটেই গছটো হেৰি নকৰিলোঁ, আগটো থাকিবলৈ দিলোঁ, আৰু লাগিব। দেখিছে মোৰ কুকুৰা পোৱালীয়ে মোৰ ফুলৰ গুৰি খুচৰি মেলি কি হালত কৰিলে দেখিছেনে? আগত যিমানবোৰ পোৱালি দিলে চব মেকুৰীয়ে খালে, এইকেইটাও বাচন নাই, ঠিক নাই? আমলৰি আমলৰি টোপ খাইনে, হাইয়া ওপৰত আমলৰি টোপ। দাদাই লয় বোলে আমলৰি টোপ, লৈ যাওক, আমি নাখাওঁ ন, বহুত আছে, বহুত ডাঙৰ লাগিছে দেই। এইবিলাক উৰহি গুটি দেখিছেনে, সৰু উৰহি কাটক, ছিঙিবলৈকে থাকিলে চব শুকালে, মটৰ উৰহি আছিলে, এইবিলাক চব ওপৰত আছে, ওপৰত আছে এইবিলাক। প্ৰি আমলৰি টোপ দেখিছে, এই মস্ত মস্ত ইমান আমলৰি, বাপৰে দাদা নাজানো। উৰহিবিলাকৰ গুটিবিলাক উলিয়াই ল'লোঁ একেবাৰে, বাকলিবিলাকো এৰুৱাই পেলাওঁ চব মই, এইবিলাক বাকলিবোৰ এক্সট্ৰা এৰুৱাই পেলাইছোঁ উৰহি গুটিবিলাকৰ। এনেকুৱা কৰিলে খাবলৈ ভাল হয়, জাষ্ট এনেকুৱা। এইবিলাক উৰহি অকণমান দিলোঁ, মটৰ উৰহি আছিলে, ইয়াতে ল'লোঁ তিনিটামান জলকীয়া, দুটা পিঁয়াজ, আলু, কোমলীয়া চজিনা, চজনা নে চজিনা, আৰু টমেটো। এটা কথা কওকচোন বাৰু, সঁচাকৈ কৈছোঁ, প্লেটখন দেখিয়ে এনেকুৱাই খাব মন গৈছেনে গৰু দানা নিচিনা? মই কিন্তু খুব ভাল পাওঁ, ৰোজা ধৰি আছোঁ, বনাবহে পাৰোঁ কিন্তু খাব নোৱাৰোঁ। ইনশাল্লাহ যদি ভালে থাকোঁ গধূলি খাম আৰু ন। মিক্সখিনি এই গুটিখিনিৰ পৰা বিশেষ গুটি দিছোঁ মই, আৰু এবাৰ দেখাই দিছোঁ চব, কাৰণ মিক্স হৈ যাব নহ'লে ন, কাৰণ মই এনেকুৱা বনাওঁ, মই ঘৰত আছে যেতিয়া ঘৰৰ পৰা আনিছোঁ ন। এতিয়া চব কিমানখিনি উৰহি গুটি আছিলে চাব হা, কেনেকুৱা জোল হ'ব এখন। আৰু এটা কথা কৈ থওঁ, মই এটা ভিডিঅ'ত বহুত দীঘল হৈ যায়, নেক্সট এইখিনি শাক মই যিখিনি পালোঁ এই বুঢ়াখিনি বুঢ়া ভাগে বনাই দেখাম, চব বুঢ়াখিনি বুঢ়া চজিনা বেলেগকৈ বনাম, সৰিয়হ দি অকণমান যদি মোৰ ৰন্ধা ভাল পায় চাব ন, আৰু এইখিনিৰেনো মই কি বনাম, গতিকে ৱেষ্ট হ'বলগীয়া একোৱে নাই, কিমান গুণাগুণ চজিনা গছজোপাতে ন, প্ৰতিখিনি মানে ছালখিনি উপকৰী, ছালৰ মানে বিষৰ কাৰণে বোলে, খৰৰ কাৰণে কিবাকিবি এনেকুৱা শুনিছিলোঁ দেই কোৱা, মানে শিপাখিনিও কামত আহে ন। তো মই নেক্সট ভিডিঅ' আৰু এটা বনাম এই শাকখিনি। আগটো চজনাজোপাৰ কাটি দিয়া হ'লে যেতিয়া উপায় নহয়, বহুত দীঘল আছিলে দেখাইছিলোঁ মই, উপায় নাই, সেইকাৰণে ছিঙি দিব লগা হ'ল, নহ'লে মই নিছিঙো এনেকুৱা। নেক্সট ভিডিঅ' মই এইখিনি ফুলখিনিৰ পৰাও কিবা এটা কৰি দেখাম, অলপ বেলেগকৈ দেখাম আজি। তো আজি যিখন এইখন ভাজিছোঁ আখিনি এইখন চাব প্লিজ। এই মছলা মই ল'লোঁ, বেছি নাই, ধোৱাৰ কাৰণে লাগিছে ইমানটো, এইটো জিৰা আৰু দুই এটা ইয়াত কি মিক্স আছে, সৰিয়হ গুটি হা, অকণমান দিলোঁ চব, একেবাৰে অকণমান, দেখাত বহুতখিনি লাগিছে কিন্তু বহুত নহয় চব। ফাৰ্ষ্ট পিচাবৰ কাৰণে মোৰ আইডিয়া, নিমখ ইয়াতে দিলোঁ, এই মেচিনৰ দৰে পিচাব এতিয়া, এইখিনিতে মই এড কৰিম নহৰু, নহৰু কিমানকণ আৰু আদা, জিঞ্জাৰ গাৰ্লিক এণ্ড চিলি ন। এইখিনি পিচাৰ লগে লগে মই পিচিম আধা পিচাকৈ পিঁয়াজ, অলপ মোৰ ফৰ্মুলাটো বেলেগ হয়,
কেনেকুৱা পায় নাজানো, মই কেনেকুৱা বনাম চাব হা। মছলা পিছা হোৱা মানে চব্জি হোৱা নিচিনা লাগে মোৰ এইটো কাম। ব'লক যাওঁ অকণমান, পাৰিলে অকণমান লৈ লওঁ মই কি ধনিয়া পাত। চুমা এটা খাই যাওক। চৰাই গোটেইখন দেখিলে মাত শুনিছে, চৰাই চৰাই মই যে অমিতা ৰুই থৈছোঁ ঢেৰ, অহৰহ চৰাই মাত দেখিছে, পূৰা খাই অমিতা। এইফালে অমিতা, সেইফালে অমিতা, এইফালে অমিতা, এইফালে অমিতা, আৰু চাব দেই এইফালে অমিতা। দেখিলেনে চৰাই পৰিলেনে, ডাঙৰকৈ পকি আছে খাব সিহঁতে। ভাল লাগে মোৰ চৰাই কোলা হল গোটেইখন। কি ক'ম, বৰষুণ নহ'লে কি হ'ব কওকচোন, অকণমান কিবা এটা কৰক না সকলোৱে। হালত বেয়া হৈ গৈছে, পানী দিওঁ গোটেইখন মৰিলে দেখিছে। কিমান পানী দিম আৰু কওকচোন, সৰিয়হ চব মৰি খতম। এইবিলাক ফ্ৰেঞ্চবিন মুকুৱাই পৰি আছে, আৰু বিলাহীবোৰ কালি ৰাতি পানী দিবলৈ আহি মই বিলাহী গছকিয়ে পেলালোঁ। এইবোৰ বিলাহীবোৰ পূৰা পানী দিব লাগিব আজি ভালকৈ চব। বেচেৰা গছবোৰ এনেকুৱাই লাগি আছে অ', মাটিয়ে চাটিয়ে বিলাহী গোটেইখন। বহুতেই বিলাহী লাগি আছিলে য'তে ত'তে চব। গৰম হৈ গৈছে মাটিখিনি, বাপৰে। হ'লেও অমিতা, এইবোৰ অমিতা কালি বেটাই পাৰিছিলে, পৰি থাকিলে চাগে। বাকী এইবোৰ খাবলৈ দিছোঁ চৰাইক, খাওক ন সিহঁতেনো কি খাব। ধনিয়া পাত লৈ লওঁ হা। हर काम उसके रहते आसानियों से हुआ है। कभी हार ना, हिम्मत से कदम बढ़ाओ, हजारों कदम बढ़ाने वो सामने खड़ा है। জীৱনত যিমান যেনেকুৱা বিপদ নাহক, আগুৱাই যোৱাটোৱে নিয়ম। ওপৰলৈ আছে বিশ্বাস কৰিব, নহয়নে? এইখিনিতে মোৰ এটা টিপছ দিওঁ সজিনা, যেতিয়া মই কুমলীয়া ইমান ধুনীয়া ঘৰৰ বনাইছোঁ ন, গতিকে ড্ৰাই হৈ যাবলৈ মই নিদিওঁ খৰখৰীয়া টাইপ। গতিকে এইখিনি খুব বেছি মজোৱাৰ প্ৰয়োজন নাই, একেবাৰে মজি থাকিব। জাষ্ট পানী অলপো দি দিলোঁ চব, তাৰমানে কোমলটো কোমলভাৱে ৰাখিম মই, বুজিলে? এনেকুৱা খালে ভাল লাগে আচলতে, বহুত মানে মছলাৰ লগত যেতিয়া মজাই থাকোঁ, ড্ৰাই হৈ যায় চব্জিখিনি, ইমান নিউট্ৰিশ্যন ভেল্যু থকা চব্জি। অলপমান মই কেনেকুৱা বনাম চাব হা। এইখিনি অলপ সিজিলে চাওক, ইয়াতে লৈছিলোঁ মই টমেটো। টমেটো এখনত মই পিহি ৰাখিছিলোঁ পেষ্ট, দেখিলেনে? তিনিটামান টমেটো আছিলে, একেলগে মজাই থাকিম এতিয়া। পানী নিদিওঁ আৰু অলপ দেৰি, কোমল হৈ গ'ল চব, বহুত বেছি নিসিজাওঁ চাব হা। আলুটো সিজিলে বচ হৈ যাব আৰু, এই আলু সিজিলে দেখিলে। এতিয়া পানী নিদিয়া কি দুইখিনি আকৌ অলপ মজাম ভালকৈ, বেয়া নালাগে চাবচোন, ভালেই লাগে খাই চাব হা। আঞ্জুমাই বনোৱা নিচিনা বহুত বেছি সিজোৱা নাই চজিনাখিনি, জাষ্ট মই এইখিনি ঘৰৰ ধনিয়া দিম আৰু নমাম হা। হৈ গ'ল চব্জি মোৰ, সঁচাকৈ কওকচোন খাম নিচিনা লাগিছেনি? যদি মই বনোৱা ভাল পালে এনেকুৱা বনাই খাব হা। আজিলৈ কেনেকুৱা পালে ভিডিঅ'টো ক'ব হা কমেণ্টত, প্লিজ জনাব। আপোনালোকৰ এটা কমেণ্টে মনটো বহুত ভাল লগায় জানেনে? দোৱা কৰিছোঁ সকলোকে ভালে থাকক, সুস্থ হৈ থাকক, তাৰে কামনাৰে। আজিলৈ বাই।